দায়িত্ব যে আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া তেখেতে অহাকালি আমাৰ ইয়াত শ্রীরামপুৰত উপস্থিত হ'ব আৰু তেখেতৰ উপস্থিতিয়ে এটা মানে উৎসৱৰ পৰিৱেশ এটা আমি দেখিবলৈ পাম অহাকালি আৰু এটা জনসমুদ্ৰ নিশ্চয় আমি দেখিবলৈ পাম কাৰণ তেখেতৰ যিটো পপুলারিটি তেখেতক যিটো মানুহে আদৰ কৰে মৰম কৰে স্নেহ কৰে সন্মান কৰে আৰু তেখেতক তেখেতৰ কথা শুনি যি ধৰণে মানুহ ৰাইজে আজি সঁহাৰি জনাইছে বা তেখেতসকলে ফিল্ডৰ পৰা আমাক ৰিপৰ্ট দি আছে যে বহুত মানুহ আজি গুট খাব অহাকালি গুট খাব তো সেইটো আমাৰ কাৰণে সঁচাকৈ এটা সুখবৰ কাৰণ আমাৰ যিজন এন ডি এৰ প্ৰাৰ্থী আছে জয়ন্ত কুমাৰ বসুমতাৰী তেখেতৰ কাৰণে নিৰ্বাচনী প্ৰচাৰৰ কাৰণে তেখেতে ইয়াত উপস্থিত হ'ব আৰু তেখেতৰ অহাটোৱে এটা ঢৌ ক্ৰিয়েট কৰিব ইয়াত আৰু তেখেতৰ উপস্থিতিয়ে ইয়াত যিমানখিনি যদি এতিয়াও কাট কোনোবা যদি অপজিশ্যনত আছে কোনোবা যদি এতিয়াও নিউট্ৰেলত আছে তেখেতসকলক আমাৰ এইখন প্ৰাৰ্থীৰ প্ৰতি এটা আকৰ্ষণ নিশ্চিতভাৱে কৰিব পাৰিব সফল হ'ব আৰু লগতে বিশেষকৈ আমি সকলোৱে জানো যে আমাৰ অসম দেশক যিধৰণে তেখেতে আগুৱাই লৈ গৈ আছে আমাৰ অসমত এতিয়াও চৰকাৰ আছে দুবছৰ আমাৰ অসম চৰকাৰ আছে বি টি আৰত আমাৰ ডেৰ বছৰ চৰকাৰ আছে মেক্সিমাম মানুহ আজিকালি সজাগ হৈ গ'ল তেখেতসকলে জানে যে আমি যিখিনি সা সুবিধা পাই আছোঁ চৰকাৰৰ ফালৰ পৰা পাই আছোঁ যিখিনি পোৱা নাই চৰকাৰেই দিব আমাক আৰু বহুতখিনি সা সুবিধা আঁচনিবিলাক অলৰেডি ডিক্লেয়াৰ কৰা হ'ল তো সেইকাৰণে এতিয়া বহুত ৰাইজ অলৰেডি আমাৰ মানে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথাত বিশ্বাস কৰিছে কাৰণ তেখেতে যিটো কয় সেইটো কৰে আৰু যিহেতু আমি